নমস্কাৰ সুপাৰফাষ্ট প্ৰাইম টাইমলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি সংসদ ভৱনৰ ৭৪ ফুটা কণ্ঠৰ প্ৰতিমূৰ্তি স্থাপনৰ দাবী ৰাজ্যসভাত এই দাবী অসম গণ পৰিষদৰ সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য পূৰ্বৰ চৰকাৰসমূহে ফুটা কণ্ঠকে লাগি কৰাৰ অভিযোগেৰে ৰাজ্যসভাত সৰব হ'ল সাংসদ বৈশ্য ডক্টৰ ভূপেন হাজৰিকাক ভাৰত ৰত্ন সন্মানেৰে বিভূষিত কৰাৰ বাবে মোদী চৰকাৰক ধন্যবাদ জ্ঞাপন কৰে সাংসদগৰাকীয়ে ফুটা কণ্ঠৰ গীতেৰে সংসদ ভৱনত বৈশ্যই ক'লে ভাৰতৰ এগৰাকী মহান দেশপ্ৰেমিক ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকা Concerned committee to build statue of Bharat Ratna Dr. Bhupen Hazarika in our Parliament House complex through you, sir, and through this August committee, sir. Sir, Dr. Bhupen Hazarika, not only a legend singer, he is a great patriot and he also great nationalist of our country, sir. ৰাজ্যসভাৰ মজিয়াত অসমীয়া ভাষাৰ জয়যাত্ৰা অগপ সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যৰ মন্তব্যৰ উত্তৰ দিলে অসমীয়াতে দিলে ৰাজ্যসভাৰ অধ্যক্ষ ভেংকায়া নাইডুৱে সংসদ চৌহদত ফুটা কণ্ঠৰ প্ৰতিমূৰ্তি স্থাপনৰ বাবে কমিটি অফ ইনষ্টিটিউশ্যনছ অফ পৰ্ট্ৰেইট যোগে আবেদন জনাবলৈ অসমীয়াতে সাংসদ বৈশ্যক পৰামৰ্শ দিলে অধ্যক্ষ ভেংকায়া নাইডুৱে मैं अपने विषय तो दिवो ये कमिटी ऑन इंस्टॉलेशन ऑफ पोर्ट्रेट स्टैच्यूज दिवो लगिवो धन्यवाद and I say I'm helpless because the fact automatically the electronic display will come to an end. That is a system. That's why I'm saying I'm helpless. Try to understand. ক্ৰমাৎ ৰাজ্যত সংহাৰী ৰূপ ধাৰণ কৰিছে জাপানীজ এনচেফেলাইটিছ 30 জনলৈ বৃদ্ধি হৈছে জাপানীজ এনচেফেলাইটিছত মৃতকৰ সংখ্যা মঙলবাৰে ধিঙত বিনা বৰা নামৰ এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ লগতে কামপুৰত জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হ'ল বিজেপি কৰ্মী হৰেণ গোহাঁই প্ৰতিখন জিলাতে মহামাৰী ৰূপ লৈছে জাপানীজ এনচেফেলাইটিছে বিশেষকৈ উজনি অসমত সংহাৰী ৰূপ ধাৰণ কৰিছে এই ৰোগে এই পৰ্যন্ত যোৰহাটৰ 9 জন লোকৰ মৃত্যু হোৱাৰ লগতে ডিব্ৰুগড়ত মৃত্যু হৈছে 5 জন বৰপেটা 3 জন লোকৰ মৃত্যু হোৱাৰ লগতে আৰু কৰিমগঞ্জত 2 জন লোকৰ লগতে গোলাঘাটত মৃত্যু হৈছে এজনৰ ডিব্ৰুগড় জিলাত চিনাক্ত হৈছে 67 গৰাকী জাপানীজ এনচেফেলাইটিছ আক্ৰান্ত ৰোগী উপত্যকাটোত নামনি বিভিন্ন জিলাতো আক্ৰান্ত হৈছে বহু লোক ৰাজ্যৰ সৰ্বতে জাপানীজ এনচেফেলাইটিছ সংহাৰী ৰূপ ধাৰণ কৰাৰ বিপৰীতে স্বাস্থ্য বিভাগৰ বিৰুদ্ধে উত্থাপিত হৈছে অৱহেলা আৰু পৰ্যাপ্ত ঔষধ যোগান নধৰাৰ অভিযোগ নিউজ18ৰ বাতৰিৰ পিছতে অৱশেষত ভাৰতীয় ৰেল বিভাগে পুনৰ তিনিচুকীয়া ৰেল ষ্টেচনত আৰম্ভ কৰিলে অসমীয়া ভাষাৰ ঘোষণা লগতে শুদ্ধ কৰিলে ৰেলৰ সময়সূচীৰ ডিছপ্লেত ভুল হৈ থকা অসমীয়া শব্দ অসমীয়া ভাষাক চূড়ান্ত অৱমাননা কৰিছিল ভাৰতীয় ৰেল বিভাগে ৰেল ষ্টেচনটোত অসমীয়া ভাষাৰ ঘোষণা নিষিদ্ধ কৰাৰ পাছত ৰেলৰ সময়সূচীৰ ডিছপ্লেটো ভুলকৈ লিখিছিল অসমীয়া ভাষা অৱধ আছাম এক্সপ্ৰেছৰ সলনি হ'ল অৱধ আছাম এক্সপ্ৰেছ তিনিচুকীয়া যোৰহাট পেছেঞ্জাৰ ৰেল হ'ল তিনিচুকীয়া যোৰহাট পেছেঞ্জাৰ প্ৰথমে অসমীয়া ভাষাৰ ঘোষণা নিষিদ্ধ তাৰ পিছতে ভুলকৈ অসমীয়া ভাষাৰ উপস্থাপন কৰি ৰেল ষ্টেচনটোত অসমীয়া বিৰোধী ষড়যন্ত্ৰ চলাৰ বাতৰি সম্প্ৰচাৰ কৰিছিল News18 অসম নৰ্থ ইষ্ট এই সন্দৰ্ভত News18ৰ অসম নৰ্থ ইষ্টৰ এডিটৰিয়েল কনচালটেণ্ট ৰাজদীপ বাইলু বৰুৱাৰ পৰ্যবেক্ষণ অনুষ্ঠানতো কৰা হৈছিল বিস্তৃত আলোচনা News18ৰ ৰেল বিভাগৰ শীৰ্ষ বিষয়াই এনে ষড়যন্ত্ৰ উৎখাত কৰিবলৈ জনাইছিল আহ্বান আৰু অৱশেষত News18ৰ আহ্বানতে সঁহাৰি জনাই উত্তৰ পশ্চিম সীমান্ত ৰেলৱে কৰ্তৃপক্ষই তিনিচুকীয়া ৰেল ষ্টেচনত অসমীয়া বিৰোধী এই চক্ৰটোৰ ষড়যন্ত্ৰ উৎখাত কৰে অৰুণাচলৰ পৰা নামি অহা পানীৰ ঢলে প্লাবিত কৰিলে বিশ্বনাথৰ পাভৈ বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰিছে 5খন গাঁৱৰ অঞ্চলটোৰ 2 শতাধিক পৰিয়াল বানত বুৰ গ'ল পাভৈ পাছালিৰ পৰা পাভৈ চাহ বাগিচালৈ যোৱা পথ বালিচাং সংযোগী পথটো পানীয়ে বুৰাই পেলোৱাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে কেৱল ইমানেই নহয় সাংসদ পল্লৱ লোচন দাসৰ ঘৰলৈ যোৱা পথটো বুৰ গ'ল বানত লখিমপুৰত অপৰিৱৰ্তিত বান পৰিস্থিতি আজিও কাকৈ নদীৰ বানত প্লাবিত লখিমপুৰৰ 1 নং আদৰ্শ হিন্দু গাঁও বছৰটো বাৰিষাৰ প্ৰথম অৱস্থাৰ পৰাই কাকৈ নদীৰ বানত প্লাবিত হৈ আছে 1 নং আদৰ্শ হিন্দু গাঁওখন খাদ্য বস্ত্ৰ বাসস্থানৰ বাবে হাহাকাৰ কৰি আছে বনাঞ্চল আনকি এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে আদৰ্শ গাঁৱৰ ৰাইজে কিন্তু ৰাইজৰ খবৰ ল'বলৈ আহৰি নাই স্থানীয় জনপ্ৰতিনিধিৰ লগতে বিভাগীয় মন্ত্ৰী আমোলা বিষয়াই বান গৰা খহনীয়াৰ কবলত পৰি ঘৰ ভেটি সৰ্বস্ব হেৰুওৱা 153টা পৰিয়ালক 2018 বৰ্ষত সংস্থাপন দিছিল 1 নং আদৰ্শ হিন্দু গাঁও পিছে বিপদে আজিও লগেৰা নাই গাঁওবাসী এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে আদৰ্শ গাঁৱৰ ৰাইজে ইফালে বানত বুৰিলে লীলাবাৰী আউটপোষ্টত পানী সোমোৱাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আৰক্ষীয়ে মানৰ পিছতো ৰাইজৰ খবৰ ল'বলৈ আহৰি নাই স্থানীয় জনপ্ৰতিনিধিৰ লগতে বিভাগীয় মন্ত্ৰী আমোলা বিষয়াই
সোৱণশী নদীৰ বানত আমাৰ এই পৰিয়ালসমূহৰ সবাস্তন্ত হৈ আমি ঢলঘাট ভীমপৰা মেঠাইত শিবিৰ পাতি 16 বছৰ দিন বাস কৰিছিলোঁ। তাতে চৰকাৰৰ নিবেদন কৰা অন্তৰত বৰ্তমান চৰকাৰখনে আহি আমাৰ 1 নং হিন্দু আদৰ্শ গাঁও হিচাপে ইয়াতে সংস্থাপন দিছিল। কিন্তু দুখৰ বিষয় এই যে আমাৰ যেনেধৰণে চৰকাৰে আমাক সংস্থাপন দিলে আমি বিপদৰ পৰা আকৌ হাত সাৰিব পৰা নাই বুলি আমি অনুভৱ কৰোঁ। কিয়নো এতিয়া বৰ্তমান বানৰ কবলত আজি বহুত দিন ধৰি আপোনালোকে আগতো আহি গৈছে, ইয়াত দেখিছে এতিয়া বৰ্তমান আমাৰ গাঁৱৰ ৰাইজৰ কেনেকুৱা অৱস্থা হৈছে। গহপুৰ নগৰৰ 6 নং ৱাৰ্ডত বানৰ তাণ্ডৱ। চট্ৰং নৈ বাঢ়নি পানীত বুৰ গ'ল নগৰখনৰ 6 নং ৱাৰ্ডৰ মধ্য চট্ৰং পাৰ হলনা গাঁৱৰ লগতে জয়পুৰ ডেল হাউচ ভোগপুৰ আদি অঞ্চল। 6 নং ৱাৰ্ডৰ মধ্য চট্ৰঙত বাঢ়নি পানীয়ে বহু পৰিয়ালৰ ঘৰ বাৰী বুঢ়াই পেলোৱাৰ লগতে অঞ্চলটোৰ বাট পথসমূহ প্লাবিত হৈ পৰে। ভাৰতৰ 130 কোটি জনসংখ্যাৰ 60 কোটিৰো অধিক লোকে প্ৰতিদিনে সন্মুখীন হৈ আছে জলসংকটৰ। ভয়াৱহ ৰূপ ধাৰণ কৰা জলসংকট দূৰ কৰিবলৈ মোদী চৰকাৰে আৰম্ভ কৰিছে জলশক্তি অভিযান নামৰ এক ব্যাপক আৰু সুদূৰ প্ৰসাৰী অভিযান। এই অভিযানৰ অংশীদাৰ হৈ নেটৱৰ্ক 18 আৰম্ভ কৰিছে মিছন পানী নামেৰে এক অভিযান। বৰষুণৰ পানী সংৰক্ষণ কৰি জল সংৰক্ষণক ব্যৱস্থাপনাক উৎসাহিত কৰিবলৈ আৰম্ভ কৰা হৈছে মিছন পানী। ব্যক্তিগত পৰ্যায়ৰ পৰা ৰাজহুৱা পৰ্যায়লৈ সকলো প্ৰকাৰৰ জল সংৰক্ষণ ব্যৱস্থা প্ৰসাৰৰ বাবে মিছন পানীয়ে এক মহান লক্ষ্যলৈ আগবাঢ়িব। পাঞ্জাবাৰী চুৰিকাঘাটৰ ঘটনাত জড়িত অভিযোগত 4 গৰাকীক আটক কৰা হৈছে। মঙলবাৰে নিশাই আটক কৰা হৈছিল 2 মাতৃ কন্যাক। আটক কৰা হৈছিল অভিযুক্ত সাবিত্ৰী ৰয় আৰু তেওঁৰ নাবালিকা কন্যাক। পানবজাৰ মহিলা আৰক্ষী থানাত 2কে জেৰা চলাই থকা হৈছে। তাৰ পিছতে দুজনক আটক কৰিছে আৰক্ষীয়ে। আহত থাপনা কৰ্পটৰ ভাষ্য ভিত্তিত আটক প্ৰণীতা দাস আৰু তেওঁৰ কন্যাক। সম্প্ৰতি সাতগাঁও থানাত ৰখা হৈছে প্ৰণীতা আৰু তেওঁৰ কন্যাক। ধৃত আটাইকেইজনকে পাঞ্জাবাৰীত অভিযান চলাব আৰক্ষীয়ে। মঙলবাৰে নিশা পাঞ্জাবাৰী গণেশ মন্দিৰৰ সমীপত চুৰিকাঘাটত নিহত হৈছিল উৰ্বশী কৰ্পট নামৰ এগৰাকী মহিলা। আনহাতে চিকিৎসাধীন হৈ আছে মহিলাগৰাকীৰ কন্যা থাপনা কৰ্পট। অৱশ্যে কি কাৰণত এই ঘটনা সংঘটিত হ'ল সেয়া এতিয়াও পোহৰলৈ অহা নাই। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। মাৰ্ডাৰ কেছৰ যিজন মেইন নায়ক তেওঁ হেংৰাবাৰীত থাকে, প্ৰণীতা দাস। তাইৰ ছোৱালীজনী আছে জয়শ্ৰী দাস, আৰু জয়শ্ৰী দাসে মোৰ ভাগিনক মানে চুৰি দি সানি দিছে। তাৰপিছত ইফালে প্ৰণীতা দাস আৰু মতা মানুহ দুজনে মোৰ বাইদেউক ধৰিছে। ধৰি পেলাই বোলে সেনেকুৱা ঘটনাটো কৰিছে। কাৰণ মাইনা আছে, মাইনাটো বৰ্তমানটো জীয়াই আছে। তাই চব কথাবিলাক কৈ আছে আমাক এতিয়া মেডিকেলত। আৰু লগতে ইয়াৰে ওচৰতে ইয়াৰে পাঞ্জাৱৰ ওচৰতে নিবাসী সাবিত্ৰী দাস বুলি, আৰু তেওঁৰ ছোৱালীজনী আছে লগত মানে এই ভিতৰত লৈ আহিছে, সিহঁতকো লৈ আহিছে, মানে ইনকুইৰি হিচাপত লৈ আহিছে সিহঁতে। পাঞ্জাবাৰী কাণ্ডত আৰু অধিক লোক জড়িত আছে এই মন্তব্য কৰিছে আৰক্ষী আয়ুক্ত দীপক কুমাৰে। মঙলবাৰে নিশা সংঘটিত হোৱা হত্যাকাণ্ডৰ ঘটনাটো কিয় সংঘটিত হ'ল সেয়া বৰ্তমানো স্পষ্ট হোৱা নাই। ঘটনা সন্দৰ্ভত মহানগৰ আৰক্ষীয়ে তদন্ত চলাই থকাৰ লগতে অচিৰেই পোহৰলৈ আহিব এই সকলো খবৰ। সংবাদ মাধ্যমক এই কথা জনাইছে আৰক্ষী আয়ুক্তই। কালি ৰাতি 9:30 বজাত এইটো ঘটনা হ'ল, য'ত 2টা লেডি উৰ্বশী কড়িপত্ৰ আৰু তাৰ ছোৱালীটো, 2টাকে 4টা আৰু লেডিগৰাকী যে আছিলে সাবিত্ৰী ৰায়, জোনমণি ৰায়, তাৰ ছোৱালীটো প্ৰণীতা দাস আৰু জয়শ্ৰী দাস। ইতিমধ্যে আমি 4টা যে মহিলাগৰাকী সেইটো যে কৰিছিলে, মাৰ্ডাৰ কৰিছে, তাক আমি এৰেষ্ট কৰি লৈছোঁ, থানাত আনিছে, ইনভেষ্টিগেশ্যন চলি আছে। আচ্ছা, বিপুৰীয়াত এছএছবি জোৱানৰ আত্মহত্যা নিশা চিপলৈ আত্মহনন এছএছবি জোৱানৰ। মৃত জোৱানজন তামিলনাডুৰ মণিকম্বাক য'তে আত্মহত্যা কৰাৰ খবৰ শুনাৰ পিছতে আত্মহননৰ চৰম সিদ্ধান্ত বাছি লয় জোৱানজনে। আৰু আজি ঘৰলৈ যোৱাৰ কথা আছিল জোৱানজনৰ। হাজোৰ বৰাটোলাত চাঞ্চল্যকৰ হত্যাকাণ্ড। 20 টকা নিদিয়াৰ বাবে পদুম দাস নামৰ যুৱকজনে মৰিয়াই হত্যা কৰিলে অনিল দাস নামৰ এজন লোকক। সোমবাৰে প্ৰাতঃ ভ্ৰমণলৈ বুলি ঘৰৰ পৰা ওলাই অহাৰ সময়তে অনিল দাসক পদুম দাস নামৰ যুৱকজনে টকা 20টা ধাৰ খুজিছিল। কিন্তু অনিল দাসে পদুমক 20 টকা নিদিয়াৰ বাবে সংঘটিত হ'ল এই নৃশংস হত্যাকাণ্ড। ইতিমধ্যে অনিল দাসৰ পৰিয়ালে হাজো থানাত হত্যাকাৰী পদুম দাসৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। হাজো আৰক্ষীয়ে পদুমৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি আৰম্ভ কৰিছে তদন্ত। সম্প্ৰতি পলাতক অৱস্থাত আছে হত্যাকাৰী পদুম দাস। ইফালে হোজাইত নিশা চাঞ্চল্যকৰ হত্যাকাণ্ড। মাধৱ মালাকাৰ নামৰ এজন ব্যৱসায়িক হত্যা দুৰ্বৃত্ত নিজৰ দোকানতে চোকা অস্ত্ৰৰে সানি খুচি হত্যা কৰিলে ব্যৱসায়ীজনক। হোজাই দেৱস্থানত সংঘটিত হৈছে এই নৃশংস হত্যাকাণ্ড। পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ ব্যৱসায়ীজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে যদিও এই পৰ্যন্ত কোনো সুসূত্ৰ উলিয়াব পৰা নাই। ঘটনাস্থলীত আৰক্ষী দল উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। প্ৰেমৰ বাবে নলবাৰীৰ দৌলশাল থানাৰ অন্তৰ্গত সোণাপুৰত নৃশংস ঘটনা। প্ৰেমিক আৰু প্ৰেমিকৰ পিতৃৰ আক্ৰমণত আহত এগৰাকী যুৱতী। 18 বছৰ ধৰি যুৱতীগৰাকীয়ে প্ৰেমৰ সম্পৰ্ক আছিল সোণাপুৰ মজনুৰ আলী নামৰ যুৱকজনৰ সৈতে।
আৰু শেহতীয়াকৈ যুৱতীগৰাকী বিয়া নকৰো বুলি কৈ এৰি চলিব বিচাৰিছিল যুৱকজনৰ এনে কাৰ্য মানি নলৈ প্ৰেমিকৰ ঘৰত উপস্থিত হোৱা চোকা অস্ত্ৰৰে প্ৰহাৰ কৰে যুৱকজনৰ পিতৃ নাজিব আলীয়ে পিছতে জেৰে তুমৰালি হৈ দৌলাশাল থানাত গোচৰ দিয়ে ভুক্তভোগী যুৱতীগৰাকীয়ে গাৰু পাহাৰত ব্যৱসায়ী যুৱতীৰ গুলীচালনা ব্যৱসায়ীক অপহৰণ কৰিবলৈ আহি গুলীচালনা যুৱতীৰ পশ্চিম গাৰু পাহাৰৰ চিবি নাঙত সংঘটিত হৈছে এই ঘটনা দোকান বন্ধ কৰি ঘৰলৈ গৈ আছিল পিতা পুত্ৰ বাইকত অহা দুই যুৱতীৰ বাটতে অপহৰণৰ চেষ্টা চলাই ব্যৱসায়ীজনে কিন্তু পিতা পুত্ৰই যুৱতীৰ দুটাক কৰায়ত্ব কৰাৰ বাবে চেষ্টা চলোৱাত গুলী চালনা কৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে যুৱতীৰ গুলীত গুৰুতৰভাৱে আহত হয় পুত্ৰৰ ৰেহানাকন সম্প্ৰতি গোৱালপাৰা চিকিৎসাধীন হৈ আছে পুত্ৰৰ ৰেহানাকন শোণিতপুৰ জিলাৰ মিছামাৰী শিয়ালমাৰী অঞ্চলত খৰচ দুটা গাভৰু নৈত ৰাজ্যৰ বিপদ সংকুল যাতায়াত শিয়ালমাৰী গাঁৱৰ লোকসকলে মিছামাৰী বা ঢেকীয়াজুলিলৈ আহিব লগা হ'লে এনেদৰে নৈৰ মাজেৰে কৰিবলগীয়া হয় যাতায়াত ঘৰবাৰীঘাট কাণত কণমানি সন্তানক লৈ খৰচ দুটা নৈত বিপদ সংকুল যাত্ৰা স্বামী স্ত্ৰী নিউজ 18 কেমেৰাত বন্দী হৈছে ভয়াৱহ দৃশ্য এতিয়া এনেদৰে নৈ পৰীয়া ৰাইজে মৰণত শৰণ দি যাতায়াত কৰিবলগীয়া হৈছে শিয়ালমাৰী গাঁৱলৈ যোৱা বিকল্প পথ নথকাৰ বাবে নিতৌ এনেদৰে যাত্ৰা কৰিবলগীয়া হয় মন কৰিবলগীয়া যে আজিও শিয়ালমাৰী অঞ্চলৰ ৰাইজে যাতায়াতৰ নামত জিয়াটো ভুগিবলগীয়া হৈছে স্থানীয় জনপ্ৰতিনিধিয়ে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে আৰু এই ক্ষেত্ৰত চৰকাৰ প্ৰশাসনক যাতায়াতৰ সুব্যৱস্থা গ্ৰহণ কৰাৰ দাবী জনাইছে ভুক্তভোগী গাঁওবাসীয়ে বিধ্বস্ত পথে জলাকলা খুৱাইছে গহপুৰৰ চাৰিঙীয়াস্থিত মা কল্যাণী দেৱালয়ৰ সমীপৰ বৰঙাবাৰী দীপৰা সংযোগী এটা পথে বোকাময় পথত অতিষ্ঠ হৈ অৱশেষত গড়কাপ্তানী পথত ভূঁই ৰুই প্ৰতীকী ৰূপত প্ৰতিবাদ সাব্যস্ত কৰিলে স্থানীয় ৰাইজে কল্যাণপুৰ বাকৰি দলনি ৰাঙলীয়া গাঁও পঞ্চায়তৰ মাজেৰে যোৱা পথটো বিগত কেইবা বছৰ ধৰি জলাকলা খুৱাই আহিছে অঞ্চলবাসীক গড়কাপ্তানী পথটোৰ একাংশ পকীকৰণ হ'ল যদিও প্ৰায় 1 কিলোমিটাৰ দূৰত্বত পকীকৰণ নোহোৱাত বৰ্তমান বিধ্বস্ত ৰূপ লৈছে পথছোৱা চাৰিঙীয়াৰ ভুক্তভোগী ৰাইজে বাৰম্বাৰ আবেদন নিবেদন কৰাৰ পাছতো আজিলৈকে মেৰামতি কৰা নাই পথটো যাৰ ফলত অতিষ্ঠ ৰাইজে এনেদৰে পথত ভূঁই ৰুই প্ৰতিবাদ সাব্যস্ত কৰে কেন্দ্ৰীয় জলসম্পদ দপ্তৰৰ ৰাজ্যমন্ত্ৰী ৰতনলাল কাটাৰিয়াই অসমৰ বানপানীক ৰাষ্ট্ৰীয় সমস্যাৰ ৰূপে স্বীকৃতি দিয়া নহয় বুলি উচ্চ সদনত ঘোষণা কৰাৰ পিছতে এতিয়া ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ ঘোষণাই বিজেপি নেতৃত্বাধীন চৰকাৰৰ মিথ্যাচাৰ পুনৰবাৰ উদঙাই দিয়াত এতিয়া জাঙুৰ খাই উঠিছে কৃষকমুখী সংগ্ৰাম সমিতিও অসমৰ বান খহনীয়া কেন্দ্ৰৰ ৰাষ্ট্ৰীয় সমস্যা স্বীকৃতি নিদিয়াৰ প্ৰতিবাদত বুধবাৰে নগাঁৱত সৰব হৈ পৰে কৃষকমুখী সংগ্ৰাম সমিতি নগাঁৱৰ কৃষ্ণাই ঘাটত সংগঠনটোৱে প্ৰধানমন্ত্ৰী মোদীৰ পুতলিকা দাহ কৰি ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে ইয়াৰ বিৰুদ্ধে যুঁজি যাম বুলি সকীয়াই মৰিগাঁৱত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পুতলিকা দাহ অসমৰ বানপানীক ৰাষ্ট্ৰীয় সমস্যা হিচাপে গণ্য নকৰাৰ প্ৰতিবাদত কৃষকমুখী সংগ্ৰাম সমিতিয়ে আজি মৰিগাঁও চহৰ ৰাজপথত দাহ কৰে প্ৰধানমন্ত্ৰীৰ পুতলিকা নাৰীনগৰৰ মাজমজিয়া জাকৈ জাল লৈ প্ৰতিবাদত নামিল আহোম সেনা ঐতিহাসিক ভিতৰালিৰ পুখুৰীৰ সদৃশ দ গাঁতৰ সৃষ্টি হোৱা যাতায়াতৰ ক্ষেত্ৰত ৰাইজে জিয়াটো ভুগি আহিছে পথটি মেৰামতি তথা নিৰ্মাণৰ বাবে দীৰ্ঘদিন ধৰি দাবী জনাই অহাৰ পাছতো আজি কুপতি গড়কাপ্তানী বিভাগে পথ নিৰ্মাণত কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ গাঁও পঞ্চায়তৰ আঁচনি ৰূপায়ণৰ নামত MGNৰেগাৰ ব্যাপক লুণ্ঠন আছে এই লুণ্ঠনত হাত উজান দিছে চৰকাৰ জনপ্ৰতিনিধিয়েও এচপৰাও শিল বালি নেপেলোৱাকৈ ধেমাজি গ্ৰামোন্নয়ন প্ৰকল্পৰ অধীনত বৰদলনি উন্নয়ন খণ্ডৰ অন্তৰ্গত কচুতলি পঞ্চায়তত MGNৰেগাৰ জৰিয়তে CCP ব্লকেৰে পথ নিৰ্মাণত চলিছে 10 লাখ টকাৰ আত্মসাতৰ ফণ্ডিং খণ্ড উন্নয়ন বিষয়া অভিযন্তাৰ লগতে সংশ্লিষ্ট পঞ্চায়ত সভাপতি সচিব মিলি বৰ্তমান কোনো কাম নকৰাকৈ কোটি টকা খৰচ কৰা বুলি অভিযোগ তুলিছে সদৌ মিচিং ছাত্ৰ সন্থাৰ কচুতলি আঞ্চলিক সমিতিয়ে পথ নিৰ্মাণৰ নামত চলা দুৰ্নীতিৰ বিৰুদ্ধে উচিত তদন্তৰ দাবী TMPকে কচুতলি আঞ্চলিক সমিতি গোৱালপাৰা জিলাৰ বলবলাৰ নিকটৱৰ্তী বৰভিটা গাঁৱৰ চামেৰা নদীৰ ওপৰত থকা এখন দলং পৰিণত হৈছে মৰণ ফান্দলৈ এই জৰাজীৰ্ণ দলংখনত টুকুৰামান কাঠৰ টুকুৰা পেলাই যাতায়াত অব্যাহত ৰখা হৈছে বিপদসংকুলভাৱে পাৰাপাৰ হ'ব লাগে দলংখনেৰে যিকোনো মুহূৰ্তত ভয়ংকৰ ঘটনা সংঘটিত হ'ব পাৰে যাতায়াতৰ দুৰৱস্থাৰ বাবে এম্বুলেন্স নাযায় গাঁওখনলৈ ৰোগীসকলক হাঙিৰে চিকিৎসালয়লৈ নিবলগীয়া হয় বৃহত্তৰ ঢিলাপাৰা সতীপাৰা বৰমোহৰা ভীমাজুলি মনাকুচা বৰপিটা নিউ বৰপিটা আদি অঞ্চলৰ যাতায়াতৰ একমাত্ৰ মাধ্যম দলংখনৰ দুৰৱস্থাৰ বাবে মূল পথটোৰে যাতায়াতৰ ক্ষেত্ৰত নৰং যন্ত্ৰণা ভুগিবলগীয়া হয় ৰাইজে দলঙে নহয় ৰাস্তা ঘাটৰ বিধ্বস্তৰূপে যাতায়াতৰ ক্ষেত্ৰত জলাকলা খুৱাইছে ৰাইজক বাৰে বাৰে বিভাগীয় কৰ্তৃপক্ষক আবেদন জনাই একো সুফল পোৱা নাই স্থানীয় ৰাইজে স্থানীয় বিধায়কক কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰা বুলি ৰাইজৰ অভিযোগ আন্তঃগাঁথনি অবিহনে আদৰ্শ দেখুৱাই উজ্বলি উঠিছে এখন বিদ্যালয়খনৰ নাম দিহিং দহুটীয়া মধ্য ইংৰাজী বিদ্যালয় কাকপথাৰ শিক্ষা খণ্ডৰ অন্তৰ্গত 1977 চনতে স্থাপিত হোৱা এখন বিদ্যালয় পৰ্যাপ্ত শিক্ষক তথা আন্তঃগাঁথনিৰ অভাৱৰ স্বত্তেও বিদ্যালয়খনে সকলো দিশতে উজ্বলি উঠিছে বিদ্যালয়খন দিহিং দহুটীয়া মধ্য ইংৰাজী বিদ্যালয়খনত 92 গৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে আছে 2জন শিক্ষক তেনেস্থলত শিক্ষাৰ মানদণ্ড চৰকাৰী গুণোৎসৱ খেলা ধূলা সকলো দিশতে আগবঢ়া বিদ্যালয়খনৰ সামগ্ৰিক চৌপাশ ফুলৰ বাগিচা জিৰণি ঘৰৰ লগতে গছ গছনিৰে পৰিৱেশ সৌন্দৰ্য বৰ্তাই ৰাখিছে
প্ৰধান শিক্ষকৰ লগতে এজন ঠিকা ভিত্তিক শিক্ষকেও বহু কষ্টৰে বিদ্যালয়খনত পাঠদান কৰি আহিছে বিদ্যালয় গৃহটো বৰ্তমান জৰাজীৰ্ণ হৈ পৰা যিকোনো সময়তে যিকোনো ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ আশংকা কৰিছে স্থানীয় ৰাইজে হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টিৰ স্বাস্থ্য খণ্ডৰ পয়ালগা অৱস্থা 3 মাহ পূৰ্বে ধুমুহাত ব্যাপকভাৱে ক্ষতিগ্ৰস্ত হৈছিল জালুকবাৰী সমষ্টিৰ বংশৰ ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ চিকিৎসালয়খন প্ৰচণ্ড ধুমুহাই উৰুৱাই নিছিল চিকিৎসালয়খনৰ 3 পাত 3 মাহ উকলি গ'ল কিন্তু আজিও মেৰামতি কৰা নহ'ল চিকিৎসালয়খন এটা বৰষুণ আহিলে চিকিৎসালয়ত একাঠু পানী হয় চিকিৎসালয়ৰ কোঠাৰ মূল্যৱান আচবাব যন্ত্ৰপাতিবোৰ বৰষুণ ৰ'দ পৰি জহি বহি গৈছে অস্বাস্থ্যকৰ পৰিৱেশৰ এতিয়া চিকিৎসালয়খনত চলিছে অঞ্চলটোৰ ৰোগীসকলৰ চিকিৎসা বৃহত্তৰ অঞ্চলটোৰ ৰোগীৰ বাবে চিকিৎসালয়খনত আছে মাত্ৰ এজন চিকিৎসক যাৰ বাবে বহু অসুবিধাৰ সন্মুখীন হৈছে ৰোগীসকল ডিজিটেল ইণ্ডিয়াৰ যুগত স্বাস্থ্যমন্ত্ৰীৰ সমষ্টিৰ অন্তৰ্গত চিকিৎসালয়খন পুনৰ মেৰামতি কৰি সক্ৰিয় ৰূপত গঢ় দিয়াৰ দাবী ৰাইজৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টিত ভয়াৱহভাৱে বৃদ্ধি পাইছে যক্ষ্মা ৰোগীৰ সংখ্যা 2018 চনৰ তুলনাত চলিত বছৰত যক্ষ্মা ৰোগীৰ সংখ্যা দুগুণ বৃদ্ধি পোৱাৰ সম্ভাৱনা চলিত বছৰত জুন মাহ পৰ্যন্ত যক্ষ্মা ৰোগীৰ সংখ্যা 47 গৰাকীলৈ বৃদ্ধি সৰুপথাৰৰ চুঙাজান সীমান্তৰ নাওঘাট বন শিবিৰৰ সমীপত বনাঞ্চলৰ মূল্যৱান গছ গছনি কাটি বন বিভাগৰ ছত্ৰছায়াত ভূমি বেদখল কৰি গাঁও পাতিছে সন্দেহজনক নাগৰিকে একাংশ বন বিষয়া আৰু গাঁওবুঢ়াৰ নেতৃত্বতে বনাঞ্চল ধ্বংস কৰি বসতি স্থাপন কৰাইছে নাগালেণ্ডৰ পৰা অহা একাংশ সন্দেহজনক নাগৰিকে স্থানীয় আচুকৰ্মীৰ অভিযোগ একাংশ বন বিষয়াই ধনৰ লেনদেন কৰি অসমৰ বনাঞ্চলৰ ভূমি সন্দেহজনক নাগৰিকক বিক্ৰী কৰিছে সন্দেহজনক নাগৰিকে বেদখল কৰা ভূমি উচ্ছেদৰ দাবীত গোলাঘাট জিলা উপায়ুক্তক লিখিত অভিযোগ দিছে আচুকৰ্মী এইবাৰ ৰক্ষকে ভক্ষকৰ ৰূপত অসম আৰক্ষী ৰাইজে জব্দ কৰি আৰক্ষী সঞ্চয় এতিয়া বৃহৎ পৰিমাণৰ চোৰাং চাউল নাইকিয়া হ'ল আৰক্ষী জিম্মাৰ পৰা দক্ষিণ কামৰূপৰ নগৰবেৰা আৰক্ষী জিম্মাৰ পৰা চকুৰ পচাৰতে নাইকিয়া হ'ল ৰাইজে জব্দ কৰি সঞ্চয় দিয়া 120 বেগ চোৰাং চাউল অসাধু ব্যৱসায়ীৰ সৈতে গোপন বুজাবুজি কৰি চোৰাং বজাৰৰ খাদ্য সুৰক্ষাসহ চাউল কঢ়িওৱা ভুটভুটি নাও এৰি দিয়াৰ অভিযোগ নগৰবেৰা আৰক্ষীৰ বিৰুদ্ধে মঙলবাৰে নিশা নগৰবেৰাত ৰাইজে ধৰা পেলাই চোৰাং চাউল ভৰ্তি এখন ভুটভুটি নাওখনত আছিল 2 বেগ খাদ্য সুৰক্ষা চাউল দক্ষিণ বৰপেটাৰ কাছুমাৰাৰ পৰা গোৱালপাৰাৰ শিমলী তোলালৈ জলজলি নদীৰে চোৰাংকৈ বিক্ৰীৰ বাবে নিয়াৰ পথত একাংশ লোকে জব্দ কৰে চাউল ভৰ্তি ভুটভুটিখন পিছত ঘটনাস্থলীত নগৰবেৰা আৰক্ষী উপস্থিত হৈ নাওসহ চাউলখিনি চমজি লয় যদিও আৰক্ষীয়ে গ্ৰহণ কৰে ৰহস্যজনক ভূমিকা আৰক্ষীয়ে ভুটভুটিখনৰ পৰা মুঠ 200 বেগ চাউলৰ 80 বেগ চাউলহে নমাই ট্ৰেক্টৰেৰে থানালৈ আনে বাকী জব্দকৃত 120 বেগ চাউল ভুটভুটি নাওখনত এৰাকি নাওখনৰ এক বৃহৎ অংকৰ ধনৰ বিনিময়ত নৌকাসহ চোৰাং চাউলখিনি নগৰবেৰা আৰক্ষীয়ে এৰি দিয়াৰ অভিযোগ উত্থাপন কৰিছে গহপুৰৰ ধূপবৰত ভোট বাংলোলৈ পৰিণত হৈছে এটি পশু উপ স্বাস্থ্য কেন্দ্ৰৰ দুগ্ধ ফাৰ্ম গমৰিঘাট অঞ্চলৰ প্ৰায় 15 পৰা 20খন ৰাইজৰ পশুধনৰ চিকিৎসাৰ বাবে স্থাপন কৰা পশু উপ স্বাস্থ্য কেন্দ্ৰটো বিগত 15 বছৰে বন্ধ হৈ থকাত বহু সমস্যাৰ সন্মুখীন হৈছে ৰাইজ উক্ত স্বাস্থ্য উপকেন্দ্ৰটোৰ লগতে সংযোজিত হৈ থকা দুগ্ধ ফাৰ্মখনৰ বৰ্তমান অস্তিত্ব সংকটত বৰ্তমান হাবি জংঘলেৰে আগুৰি ধৰা পশু স্বাস্থ্য উপকেন্দ্ৰটো গৃহটো জহি খহি নিষ্ক্ৰিয় হ'বলৈ ধৰিছে কেন্দ্ৰটোত নিয়োজিত কৰ্মচাৰীয়ে এতিয়া ৰাইজৰ নিমন্ত্ৰণ অনুসৰি পশুধনৰ স্বাস্থ্য সেৱা প্ৰদান কৰি আহিছে যদিও বৃহত্তৰ অঞ্চলবাসীৰ বাবে সেয়া পৰ্যাপ্ত নহয় উক্ত স্বাস্থ্য কেন্দ্ৰটো কাৰ্যক্ষম নোহোৱাৰ ফলত উপযুক্ত চিকিৎসাৰ অবিহনে মৃত্যু ঘটিছে পশুধনৰ কেন্দ্ৰটোৰ জৰিয়তে উপকৃত হ'ব পৰা ৰাইজৰ প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি পশু উপ স্বাস্থ্য কেন্দ্ৰটোৰ দুগ্ধ ফাৰ্মখন পুনৰুজ্জীৱিত কৰিবলৈ বিভাগীয় কৰ্তৃপক্ষক আহ্বান জনাইছে ৰাইজে উৎকট গৰমত ৰাজ্যবাসী দহিছে বিগত 4 দিন ধৰি উত্তৰ গুৱাহাটী নগৰ পানী যোগান বন্ধ থকাত চৰম অনিশ্চয়তাৰ মাজত উত্তৰ গুৱাহাটীবাসী বিশুদ্ধ খোৱা পানীৰ অভাৱত এতিয়া বৰলুইতৰ ঘোলা পানীয়ে সেৱন কৰিবলগীয়া হৈছে অঞ্চলবাসীয়ে মাজুলীত 70 সংখ্যক বন মহোৎসৱ উপলক্ষে বন বিভাগ আৰু CRPFৰ গছপুলি ৰোপণ মাজুলীত উদযাপন কৰা হয় বন মহোৎসৱ 70 সংখ্যক বন মহোৎসৱ উপলক্ষে বন বিভাগৰ উদ্যোগত CRPFৰ সহযোগত বৃক্ষৰোপণ কাৰ্যসূচী গ্ৰহণ কৰা হয় গোলাঘাট জিলাৰ আঠখিলীয়া বেবেজীয়া গাঁৱৰ কণমানি প্ৰান্তিকা প্ৰিয়ম শৰ্মা দ্বিতীয় শ্ৰেণীত অধ্যয়নৰত কণমানিজনী কণ্ঠত কৰে বৰগীত লোকগীত আধুনিক গীত বিহু গীত ভূপেন্দ্ৰ সংগীত হিন্দী গীত আদি প্ৰান্তিকা প্ৰিয়ম শৰ্মা নামৰ এই 8 বছৰীয়া কণমানিজনীয়ে মঞ্চত গীত পৰিৱেশন কৰিছে প্ৰায় 3 বছৰ বয়সৰ পৰা সৰুৰে পৰা গীতৰ প্ৰতি আগ্ৰহী কিশোৰীগৰাকীক গীত গাবলৈ প্ৰেৰণা যোগাই আহিছে পিতৃ মাতৃয়ে প্ৰান্তিকাই কেৱল গীত গোৱাই নহয় গছ বন তৰু লতাক ৰং কাঠ পেঞ্চিলৰ জৰিয়তে ছবি আঁকি জীৱন্ত ৰূপ দিব পাৰে লগতে পেলনীয়া সামগ্ৰীৰ পৰা বহু সুন্দৰ সুন্দৰ সামগ্ৰী তৈয়াৰ কৰিব পাৰে কণমানি প্ৰান্তিকাই অখিলাঘেটা বয়সতে দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ বৰ্তমান শয্যাশায়ী হৈ আছে 4 বছৰীয়া কণমানি কৰ্কট ৰোগত আক্ৰান্ত হৈছে হাউলিৰ নুনমাটি গাঁৱৰ শ্বাহ আলমৰ কন্যা উস্মে সালমা নামৰ কণমানিটি শিশুটি কৰ্কট ৰোগ হোৱা বুলি চিকিৎসকে কোৱাৰ পিছত মূৰত সৰগ ভাঙি পৰিছে মহৰ গাড়ী চলাই কোনোমতে পৰিয়ালটো পোহপাল দিয়া শ্বাহ আলমৰ
অৰ্থৰ অভাৱৰ বাবে পৰিয়ালটোৰ শিশুটিৰ উপযুক্ত চিকিৎসা কৰিবলৈ গৈ থমকি ৰ'বলগীয়া হৈছে শিশুটিক সুস্থ কৰি তুলিবলৈ পৰিয়ালটোক আৱশ্যক হৈছে বহু টকাৰ বৰ্তমান GMCHত চিকিৎসাধীন হৈ আছে শিশুটি অকণমানি শিশুটিক সুস্থ কৰিবৰ বাবে আপোনাৰ পৰা দুৰ্ভগীয়া পৰিয়ালটোৱে বিচাৰিছে অকণমান সহায় আপোনাৰ সহায় শিশুটিক দান দিব পাৰে এটি নতুন জীৱন সেয়েহে দুৰ্ভগীয়া পৰিয়ালটোৱে ৰাইজ তথা চৰকাৰৰ পৰা বিচাৰিছে সহায়ৰ হাত বৰপেটা চহৰত আৰক্ষীয়ে ব্যাপক অভিযান অবৈধ পাৰ্কিঙৰ বিৰুদ্ধে আৰক্ষী অধীক্ষক ডক্টৰ ৰবীন কুমাৰৰ নেতৃত্বত চলিল আৰক্ষী অভিযান হেলমেট নিপিন্ধাকৈ মটৰচাইকেল চলোৱা চালকক জৰিমনা বিহাই বৰপেটা যান-বাহন আৰক্ষীয়ে হাতীচুং শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ত গ্ৰীষ্মকালীন কৰ্মশালাৰ বৰ্ণাঢ্য অনুষ্ঠান শংকৰদেৱ চিত্ৰকলা বিদ্যালয় হাতীচুঙৰ উদ্যোগত আৰু অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ অধীনত বৰদোৱা সাংস্কৃতিক কেন্দ্ৰৰ সহযোগত আৰম্ভ হোৱা কৰ্মশালাৰ মূল বিষয়বস্তু হৈছে সত্ৰীয়া নৃত্য চিত্ৰাংকন আৰু নাটক জনৰ পৰা কেইবাগৰাকীও বিশিষ্ট পৰিচালকে প্ৰশিক্ষণ আগবঢ়োৱা কৰ্মশালাত নগাঁও জিলাৰ বিভিন্ন স্থানৰ পৰা অহা ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে 8 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা এই কৰ্মশালাৰ দেওবাৰে সামৰণি পৰিব মঙ্গলবাৰবাৰী হাই মাদ্ৰাসাত গ্ৰীষ্মকালীন বিনামূলীয়া পাঠদান আৰম্ভ সঞ্জীৱ বৰা সৰণী সামাজিক স্বেচ্ছাসেৱী সংস্থাৰ উদ্যোগত আৰম্ভ বিনামূলীয়া পাঠদান কাৰ্যসূচী হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা দৰিদ্ৰ পৰিয়ালৰ 100গৰাকী ছাত্ৰ ছাত্ৰীক বিনামূলীয়াকৈ পাঠদান কৰোৱা হৈছে প্ৰয়াত সঞ্জীৱ বৰা দৰং জিলা শিক্ষা বিভাগৰ এগৰাকী বিষয়া আছিল প্ৰয়াত স্বামীৰ স্মৃতিত পত্নী পল্লৱী বৰা নিয়োগৰ পৰিচালিত আৰম্ভ হয় বিনামূলীয়া গ্ৰীষ্মকালীন পাঠদান কাৰ্যসূচী অসমৰ প্ৰত্যেকখন ভিতৰুৱা পিছপৰা অঞ্চলত প্ৰত্যেক বছৰে একোখনকৈ বিদ্যালয় বাছি লৈ প্ৰত্যেক গ্ৰীষ্মকালীন বন্ধত আৰম্ভ কৰা হয় এই পাঠদান কাৰ্যসূচী শোণিতপুৰ জিলাৰ মিছামাৰীস্থিত হাৰিমু অফাত প্ৰাংগণত আৰম্ভ হৈছে উচ্চ প্ৰশিক্ষণ শিবিৰ মিছামাৰী উচ্চ একাডেমীৰ উদ্যোগত আৰম্ভ হৈছে প্ৰশিক্ষণ উক্ত প্ৰশিক্ষণ শিবিৰত জিলাখনৰ বিভিন্ন প্ৰান্তৰ শতাধিক প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিছে এই প্ৰশিক্ষণৰ উপৰিও 5 জুলাইত 15তম শোণিতপুৰ জিলা উচ্চ চেম্পিয়নশ্বিপ অনুষ্ঠিত হ'ব জিলা ভিত্তিত উচ্চ চেম্পিয়নশ্বিপত নিৰ্বাচিত হোৱা প্ৰতিযোগীসকলে গুৱাহাটীত অনুষ্ঠিত হোৱা ৰাজ্যিক উচ্চ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাৰ সুযোগ পাব তেজপুৰৰ ঐতিহ্যমণ্ডিত বান থিয়েটাৰৰ চলিত বৰ্ষৰ পৰা ৰাজ্যখনৰ নাট্য জগতলৈ বৰঙণি আগবঢ়োৱা ব্যক্তিক সন্মানিত কৰিব বান থিয়েটাৰ বঁটাৰে প্ৰতি 2 বছৰৰ অন্তৰত এই বঁটা প্ৰদান কৰা হয় নাটক সূৰ্যফণী শৰ্মা নাট সমাৰোহৰ সৈতে সংগতি ৰাখি 31 জুলাইত প্ৰথমবাৰৰ বাবে এই বঁটা প্ৰদান কৰিব অসমৰ ভ্ৰাম্যমান নাট্য জগতৰ মহীৰূহ কৃষ্ণ ৰয় সম্পন্ন হ'ল অভিনেতা দেৱাশিষ বৰঠাকুৰ আৰু অভিনেত্ৰী সুকন্যা ৰাজগুৰু বিবাহ মঙলবাৰে নাজিৰাৰ ONGC কলনীত অনুষ্ঠিত হোৱা বিবাহ ঘটনা অহা অতিথিসকলক নৱদম্পতীয়ে উপহাৰ হিচাপে দিলে একোটাকৈ গছপুলি সেউজী ধৰণী ৰক্ষা কৰাৰ উদ্দেশ্যে অতিথিসকলক একোটাকৈ গছপুলি উপহাৰ দিয়ে অভিনেতা দেৱাশিষ বৰঠাকুৰ আৰু অভিনেত্ৰী সুকন্যা ৰাজগুৰু এই পদক্ষেপে সমাজলৈ এক বিৰল সুন্দৰ বাৰ্তা কঢ়িয়াই আনিছে নতুন দিল্লীৰ আদৰ্শ নগৰত ডকাইতি কাণ্ড বাইকত অহা 2 দুৰ্বৃত্তই বন্দুক দেখুৱাই এজন লোকৰ পৰা লুটি নিলে নগদ ধন ডকাইতিৰ সমগ্ৰ দৃশ্য চিচিটিভি কেমেৰাত বন্দী হৈছে মুৰাদাবাদত আৰক্ষী জালচাৰী দীৰ্ঘদিন ধৰি সন্ত্ৰাস সৃষ্টি কৰি আছে চোৰৰ দলটোৱে গোপন সূত্ৰ পঞ্চেদি আৰক্ষী আটক কৰিছে চোৰৰ দলটোক ধৃত চোৰ কেইটাৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে চুৰি কাৰ্যত ব্যৱহাৰ কৰা আৰু লগতে যিসমূহ চুৰি কৰা ধন সোণ সেইসমূহ ইতিমধ্যে জব্দ কৰিছে ফুটবল খেলুৱৈ দুৰ্ভৰিত নহয় এটা সাৰ গৰু 4খন ঠেঙেৰে দেখুৱালে ফুটবলৰ যাদুকৰী চমক ফুটবল খেলুৱৈৰ সৈতে একেলগে ফুটবল খেলাৰ দৃশ্য বন্দী হ'ল প্ৰত্যক্ষদৰ্শী কেমেৰাত দক্ষিণ গোৱাৰ মাৰদলৰ এখন খেলপথাৰত দেখিবলৈ পোৱা গ'ল এই দৃশ্য সম্প্ৰতি ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈছে এই দৃশ্য বিশ্বকাপৰ ছেমি ফাইনেলত স্থান নিশ্চিত কৰিলে ভাৰতে বাৰ্মিংহামৰ এজবাষ্টনত ৰোহিত শৰ্মাৰ দৰ্শনীয় বেটিঙৰ সহায়ত বাংলাদেশৰ বিৰুদ্ধে জয়লাভ কৰে ভাৰতীয় দলটোৱে চৌখিন ভাৰতীয় দল বলিং আক্ৰমণৰ বাবে 315 ৰানৰ বৃহৎ লক্ষ্য বান্ধি দিও মাত্ৰ 28 ৰানতে জয় হৈছে ইণ্ডিয়া এই বিজয়ৰ পিছতে পইণ্টৰ তালিকাত দ্বিতীয় স্থানত থকা ভাৰতে ছেমি ফাইনেলত নিজৰ স্থান নিৰাপদ কৰিলে ইংলেণ্ডৰ বিৰুদ্ধে শতকীয় ইনিংছ খেলা হিটমেন ৰোহিতে বাংলাদেশৰ বিৰুদ্ধে শতক অৰ্জন কৰি গঢ়িলে আন এক অভিলেখ বিশ্বকাপত 4টা শতৰান কৰা ৰোহিত শৰ্মা হ'ল ভাৰতৰ প্ৰথমগৰাকী বেটছমেন ইয়াৰ পূৰ্বে শ্ৰীলংকাৰ তাৰকা কুমাৰ সাংগাকাৰাৰ নামত আছিল অভিলেখ মঙলবাৰৰ খেলখনত ৰোহিত শৰ্মাই স্পৰ্শ কৰিলে সাংগাকাৰাৰ ৰেকৰ্ড চলিত বিশ্বকাপত আৰু এটা শতক অৰ্জন কৰা মানে বিশ্বকাপত সৰ্বাধিক শতক অভিলেখৰ গৰাকী হ'ব ৰোহিত শৰ্মা ৰাজকীয় ইনিংছৰ হিটমেন ৰোহিত শৰ্মাই ক্ৰিকেট প্ৰেমীৰ মন জয় কৰা সমান্তৰালকৈ নিজৰ মহানুভৱতাৰে হৃদয় জনালে বিশ্বৰ কোটি কোটি ক্ৰিকেট প্ৰেমী ৰোহিতৰ ছিক্সত আঘাতপ্ৰাপ্ত ক্ৰিকেট অনুৰাগী গৰাকী গেলাৰীত গৈ খবৰ ল'লে ৰোহিত শৰ্মাই মঙলবাৰে বাংলাদেশৰ বিৰুদ্ধে খেলৰ সময়ত ৰোহিত শৰ্মাই মৰা এটা অভাৰ বাউণ্ডেৰীৰ সময়ত বলটো গৈ আঘাত হানিছিল এগৰাকী ক্ৰিকেট অনুৰাগীয়ে কেৱল খবৰ লোৱাই নহয় আহত ক্ৰিকেট প্ৰেমী গৰাকীক ৰোহিতে নিজৰ অটোগ্ৰাফ সম্বলিত এটা টুপি উপহাৰ দিয়ে ৰোহিত শৰ্মাৰ এই পদক্ষেপক এতিয়া প্ৰশংসাৰে উপচাই পেলাইছে কোটি কোটি ক্ৰিকেট অনুৰাগীয়ে বিশ্বকাপৰ মঙলবাৰে অনুষ্ঠিত হৈ যোৱা ভাৰত বাংলাদেশৰ খেলখন এটা দৃশ্য আকৰ্ষিত কৰিলে সমগ্ৰ বিশ্ববাসীক
শাৰী ছুৱেটাৰ পিন্ধা এগৰাকী 87 বছৰীয়া বৃদ্ধাই 16 বছৰীয়া গাভৰুৰ দৰে ভাৰতীয় দলটোক উৎসাহ যোগালে মঙ্গলবাৰ খেলখনত ৰোহিত শৰ্মা দৰ্শনীয় বেটিং বুমৰাহৰ ফুটহাৰ বলিঙে ক্ৰিকেট প্ৰেমীৰ হৃদয় জয় কৰাৰ সময়তে এগৰাকী অশীতিপৰ মহিলাই থৰক বৰক খোজেৰে গৈ টীম ইণ্ডিয়াক উৎসাহ যোগোৱাৰ দৃশ্যত দৃষ্টি আকৰ্ষণ কৰিলে সকলোৰে চাৰুলতা পেটেল নামৰ মহিলাগৰাকী উৎসাহ দেখি অধিনায়ক কোহলিয়েও গেলাৰীলৈ গৈ মহিলাগৰাকীৰ পৰা আশীৰ্বাদ ল'লে ধাৰাভাষ্যকাৰে উদ্ঘাটন কৰিলে মহিলাগৰাকী পৰিচয় চাৰুলতা পেটেল নামৰ মহিলাগৰাকীয়ে বিগত কেইবা দশক ধৰি ক্ৰিকেট খেল উপভোগ কৰি আছে আফ্ৰিকাত কৰ্মৰত হিচাপে থকাৰ সময়তো টিভিতে খেল উপভোগ কৰিছে বৰ্তমান যিহেতু মহিলাগৰাকীয়ে অৱসৰ গ্ৰহণ কৰিছে সেইবাবে ষ্টেডিয়ামত আহি টীম ইণ্ডিয়াৰ খেল উপভোগ কৰিছে চাৰবিয়াত গ্ৰীষ্মৰ প্ৰকোপ বৃদ্ধি প্ৰচণ্ড গৰমে দহিছে চাৰবিয়াবাসী গৰমৰ প্ৰকোপ বৃদ্ধি পোৱাৰ বাবে দেশখনত স্থবিৰ হৈ পৰিছে স্বাভাৱিক জীৱনযাত্ৰা প্ৰচণ্ড গৰমৰ পৰা জীৱ জন্তুসকলকো পৰিত্ৰাণ দিবৰ বাবে চিৰিয়াখানা কৰ্তৃপক্ষ গ্ৰহণ কৰিছে বিশেষ ব্যৱস্থা